সংগীতৰ পথাৰৰ সলনি কৃষিকৰ্মত ব্যস্ত এগৰাকী শিল্পীৰ সংগীতৰ ক্ষেত্ৰৰ পৰা কৃষিক্ষেত্ৰত মনোনিৱেশ ডিব্ৰুগড়ত জনপ্ৰিয় কণ্ঠশিল্পী ত্ৰিদীপ গগৈৰ। জুনিয়ৰ জুবিন খ্যাত ত্ৰিদীপ গগৈয়ে সংগীতৰ জগতৰ ব্যস্ততাৰ মাজতে বুঢ়ী দিহিঙৰ এৰাহুতিৰ পাৰত ৰচিছে সেউজীয়া সপোন। কণ্ঠশিল্পীগৰাকীয়ে 6-7 জনীয়া লগৰীয়াৰ সৈতে লগ হৈ প্ৰায় 40 বিঘা মাটিত আলু, ৰঙালাও, মটৰ, ফ্ৰেঞ্চবিন আদিৰ খেতি কৰিছে। ইতিমধ্যে লহপহকৈ বাঢ়ি অহা খেতিডৰাক লৈ যথেষ্ট আশাবাদী উদীয়মান শিল্পীগৰাকী। উল্লেখযোগ্য যে কণ্ঠশিল্পী ত্ৰিদীপ গগৈয়ে ৰহেদৈ, ফাগুন, মইনাকণ বাখৰ বহু জনপ্ৰিয় গীতেৰে ৰাইজৰ মন আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। এনেদৰে কণ্ঠশিল্পীগৰাকীয়ে ডিব্ৰুগড়ত কৃষি আন্দোলন কৰা পৰিলক্ষিত হৈছে। আমি প্ৰায় 7-8 জনমান মানুহ আছোঁ। এনেবাৰো আমাৰ গ্ৰুপত আমাৰ কেইবাজনো ব্যক্তি আছিলে, খালি কিছুমান কাৰণত তেওঁলোকে খেতি কৰিবলৈ আহিব পৰা নাই, সময় পোৱা নাই। আমি প্ৰায় 6-7 জনমান পিছফালে আমাৰ বন্ধুসকল আছেই, গোটেইকেইজন লগ লাগি আমি প্ৰায় 30-40 বিঘামান এটা খেতি কৰিবলৈ চেষ্টা কৰিছোঁ। আমাৰ খেতি আছে আপোনাৰ আলু খেতি আছে, আৰু ৰঙালাও আছে, মটৰ আছে, কিবা বিভিন্ন ধৰণৰ ফ্ৰেঞ্চবিন হওক, মানে যিখিনি আৰু শস্য আমাৰ প্ৰয়োজন হয়, যিখিনি শাক পাচলি, সেইখিনি আচলতে কৰিবলৈ চেষ্টা কৰিছোঁ। অভিজ্ঞতা প্ৰথমটো, কাৰণ কেলৈ আগতে খেতিৰ ইমান অভিজ্ঞতা নাছিলে, কাৰণ কেলৈ আগতে এই মানে কালি পৰহি কিছুদিনৰ আগত গোটেই লগৰ বন্ধুকেইজনে সৈতে আমি আচলতে মিলি পাৰোঁতে অকণমান খেতি কৰোঁ নেকি, গোটেইবিলাক ল'ৰাই আচলতে আগ্ৰহী আহি প্ৰথম যাত্ৰা এয়া মানে কিছুদিনৰ যাত্ৰা হয়, মানে অভিজ্ঞতা ভালেই লাগিছে। আৰু কি হয় আচলতে দিনটো আচলতে কিবা এটা কামত আচলতে আমি চবেই ব্যস্ত হৈ থাকোঁ যে কৰ্ম এটা মুখী এটা পৰিৱেশ, সেইটো কাৰণে ভাল লাগে, মানে লাগি আছোঁ। সংগীতটো চলাই আছোঁ বাৰু সমান্তৰালভাৱে, আচলতে সংগীতটো সংগীতভাগে যিমানখিনি পাৰিছোঁ তেনেকৈ চলাই নিছোঁ, আৰু তাৰ মাজতে কৃষি কৰ্ম কৰিও আচলতে ব্যস্ত থাকোঁ, তেনেকৈয়ে আচলতে তেনেকৈ আৰু মন মেলি মানে লাগি আছোঁ আৰু কিবা কিবি কৰি আছোঁ। নৱপ্ৰজন্মক আচলতে আমি আচলতে এইটোৱে অনুৰোধ জনাম আৰু কি কয়, চৰকাৰী চাকৰি আচলতেনো কিমান আশা কৰি থাকিব মানুহে, চৰকাৰে যিমানখিনি পাৰিছে দিছে, কিন্তু যিসকলে আচলতে চৰকাৰী চাকৰি আশা কৰি এনেই ঘৰত বহি থকাতকৈ আচলতে আমাৰ ধৰক আমাৰ গাঁৱৰ যদি 10-15-20জন যদি ল'ৰা যদি আমাৰ লগত আহে খেতি কৰিবলৈ, আচলতে সেয়াই আচলতে এটা আদৰ্শ হ'ব নেকি বুলি আচলতে আমাৰ সেই লগৰ বন্ধুবৰ্গসকলে আচলতে এটা পদক্ষেপ লৈছোঁ তেনেকুৱা কথা। আচলতে আমাৰ সন্মানীয় মন্ত্ৰী বিমল বৰা ডাঙৰীয়াদেৱে আচলতে পেপচি কোম্পানীৰ দ্বাৰা তাৰমানে আচলতে আলু খেতি কৰিবলৈ কাৰণে যুৱকসকলক তাৰমানে উৎসাহিত কৰিবলৈ চেষ্টা কৰিছে, ভাল হৈছে, আলু খেতি যথেষ্ট ভাল হৈছে। আমাৰ মানুহ আহি থাকে চাবলৈ, এই চোৱা চিতা কৰাৰ কিছুমান মানুহ ৰাখিছে, ভাল হৈছে বুলি কৈছে, আশা কৰিছোঁ আৰু ভাল হ'ব ভৱিষ্যতে।